ভোরের ভকতির জানু প্রভুর মহিমানু বুঝু না জানু কেৱা তোমা। মোৰো মন যায় এজন গায়ক হবলৈ, মোৰো মন যায় এখন মঞ্চত গীত পৰিৱেশন কৰিবলৈ, কিন্তু অভাৱৰ বাবেই দীপাংকৰ হীৰাই আগুৱাই যাব পৰা নাই সংগীত জগতখনত। কৰ্মৰ সূত্ৰে দীপাংকৰ হীৰা থাকে গুজৰাটত, কৰ্মব্যস্ততাৰ মাজতো গীত গাবলৈ চেষ্টা কৰি আছে দীপাংকৰ হীৰাই। কোনো আনুষ্ঠানিক সংগীতৰ শিক্ষা নাই যদিও সুন্দৰকৈ গীত গাবলৈ চেষ্টা কৰি আছে দীপাংকৰ হীৰাই। হৰিৰ ভকতিৰা জানো প্ৰভুৰ মহিমানু বুজো নাজানো সেৱা তোমাৰ। আজি আপোনালোকৰ মাজলৈ লৈ আহিছো এটি ভাইৰেল গীত, দীপাংকৰ হীৰাৰ কণ্ঠত আকৌ এটি গুৰুজনাৰ গীত ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত। সঁচাকৈ দীপাংকৰ হীৰাৰ কণ্ঠ যাদুকৰী। আহকচোন আমি দীপাংকৰ হীৰাৰ কণ্ঠত আকৌ এটি গীত শুনো। হৰিহে ভৱ সাগৰ কৰা নজানো ভকতি হৰিয়ে নিজ গুণে তুষ্ট হৈ বগৰিয়ৈ সাধিব সবাৰু প্ৰাণ হৰিৰ ভকতিৰ জানো প্ৰভুৰ মহিমানু বুজো নাজানো কেৱা তোমাৰ হৰিহে ভৱ সাগৰ কৰা পাৰ।